বন্ধু বান্ধৱীসকল, মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজি মই এইডাল ফ্লিপকাৰ্টত গৰিলা ট্ৰাইপড অৰ্ডাৰ দিছিলোঁ, আজি আহি পাইছেহি। আপোনালোকৰ আগত এডাল আনবক্সিং কৰিম। বলক ভিডিঅ'টো দেৰি নকৰি আৰম্ভ কৰোঁ। খুলি কাটি হৈ যোৱাৰ পিছত এডাল চাওক, এডাল টাইপডডাল চাওক, এডাল টাইপড আৰু এডাল মোবাইল হোল্ডাৰ মোবাইল হোল্ডাৰটো চাওক, এইটো মোবাইল হোল্ডাৰ আৰু এইটোৰ চাইডত ৰাখিছোঁ, আৰু এইটো এটা ৰিম'ট, সৰু ৰিম'ট এটা দিছে ফটো ক্লিক কৰিবলৈ। আৰু এইটো বাকচটোত একো নাই, খালি বাকচটো মই চাইডত ৰাখি দিছোঁ। এইডাল ষ্টেণ্ডডাল হৈছে মোবাইল টাইপডডাল, টাইপডডাল জেনিভাঁজ কৰিব পাৰি আৰু য'তে ত'তে লগাব পাৰি আৰু থ'ব পাৰি অতি সহজে। এইটো মোবাইল হোল্ডাৰটো, সেইটো লগাব পাৰি। মোবাইল হোল্ডাৰটো মই লগাই দিছোঁ, এই পইণ্টটোৰ লগত এই পইণ্টটো মিলাই পিনি লগাই দিলে হৈ যায় টাইট কৰি। তো লগাই হৈ গ'ল চাওক, এইটো হৈ গ'ল লগাই, টাইটকৈ লগাই দিলোঁ মই। মোবাইল হোল্ডাৰটো লগাই দিয়া পিছত চাওক, এডাল হৈ গ'ল লগাই। এতিয়া মই মোৰ এটা মোবাইল আপোনালোকক লগাই দেখাই দিম। লগাই হৈ যোৱাৰ পিছত মোবাইলটো লগাই দিলোঁ চাওক। ইভাগে আপোনালোকে ভিডিঅ' বনাব পাৰিব আৰু এইভাগেও বনাব পাৰিব। ৰাখি দিলোঁ আৰু এইটো এটা ৰিম'ট দিছে লগত ফটো ক্লিক কৰিবলৈ, ভিডিঅ' ক্লিক। ৰিম'টটোৰ চাইডত এটা সৰু চুইচ দিছে, এইটো চুইচটো টিপি দিলে অন হৈ যায়। চাওক, লাইট জ্বলি গৈছে, অন হৈ গৈছে, অন হৈ গৈছে। চাওক, অফ কৰিব পাৰি অন চুইচ। মই আপোনালোকক দেখাই দিম ব্লুটুথটো অন কৰি মোবাইলটো কানেক্ট কৰি ৰিম'টৰ লগত। ব্লুটুথ অন কৰিছোঁ আৰু কানেক্ট কৰি দিছোঁ। ব্লুটুথ কানেক্ট হৈ যোৱাৰ পিছত ৰিম'টৰ লগত অতি সহজে আপোনাৰ ফটো ক্লিক কৰিব, ভিডিঅ' ক্লিক কৰিব পাৰিব। আৰু এইডাল ফ্লিপকাৰ্টত মই অৰ্ডাৰ দিছিলোঁ, মোৰ ভাগৰ পৰিছিল এইডালত গৰিলা ট্ৰাইপডডালত 439। এইটোৱে আছিলোঁ এটা সৰু ভিডিঅ'। ভিডিঅ'টো চাই পালে লাইক কৰিব আৰু চেনেলটো, যিসকলে নতুনকৈ চাইছে এইটোৱে সকলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।